গাইছ আজি মই এটা নতুন ভিডিঅ' লৈ তো মানে আজি জাল পাৰাইছোঁ জালখন আনবা যাংছোঁ গাইছ কিমান মাছ লাগছে চাওঁ জাল পাৰাইছোঁ মাছ চাব যাওঁ কিমান মাছ লাগে আজি দেখুৱাইছিলোঁ পাথাৰখন সেইখন পাথাৰতে আমি জাল পাৰাইছোঁ তো চাই থাকক কিমান মাছ লাগে ইস্কে কি ফকিৰে যাই আছোঁ জাল চাবা ছাগল চাৰা আছে মানুহ চলক যাই আছোঁ মাছ চাবা ছাগল চাৰা আছে গাছিবা জালখন লৈ আহিলোঁ কিমান মাছ লাগছে মই আহিলোঁ ভাইটি আউগালে আমাৰ চানা চাকটো যাওঁ গৈছে মইহে আছোঁ এইবাৰ সন্ধ্যা হৈছেই আৰু গাইছে মাছ ঘৰত যাই দেখাইছোঁ তো ভিডিঅ'টো চাই থাকক যাইছোঁ এইবাৰ যাইখিনি মাছখিনি যাব লাগিব জালখন গাইছ মাছ যিমান আছে তাত কৰি লেতেৰা বহুত হৈছে মাছেই যাব লাগিব এইবাৰ জালখন চাফা কৰিব লাগিব কিয় জিলালি মোৰ কাৰণে মই একলা যাব নোৱাৰা হৈছিল নেকি ঘৰত যাই আছোঁ মাছ দেখাই নাপায় লাগাই নাই এনে 20টামান হ'ব মাছ উঠি সৰু সৰু এবাৰ ঘৰত যাওঁ জালখন মাছ যাওঁ ই প্ৰত্যেকবাৰে মোক এৰি এৰি যায় ই মোৰ লগত আহে আহাতে মোৰ লগতে আহে এইবাৰ যাতে এৰি এৰি যায় চেষ্টা নি কাক মাতা নেকি মা নহয় এতিয়া সেই যাকে তাকে মা মাতে নেকি এইগিলা কংগিলা ভিডিঅ'টো চাই থাকক চাওক গাইছ পুৰা এইগিলা আজি আমাৰ ঘৰটা দুখামা আমাৰ ঘৰটা দুখাই নাই এইটা আমার কুকুর গাইস আমি পুষিছো তাক এবার হাই দেখবার হাই মেটেরে আছে ঘরত সাইকেল মারি মারি পেডেল মারি মারি পেডেল মারি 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 তবন্টি না গাজানি না গাবানাস নেই নে জি জানে তাকে গেছে তো এবার ঘৰত যাই লগ পাইছোঁ গাইছ এইফালে এবাৰ ঘৰত চবফালে আন্ধাৰ আন্ধাৰ দেখা নাপায় গাইছ গেটখন খোলোঁ এই জালখন বান্ধ লাগিলেও খুলি যি গেটখন খুলি চবফালে আন্ধাৰ আন্ধাৰ গাইছ কি দেখা পাব নহয় কি আহক লগত লাইটটা দিব জালখন মানে বান্ধা নাই বান্ধ লাগি যাব আমাৰ পাপা ভিডিঅ' বনাই আছে হাল্লা কৰিব নোৱাৰা এই লাইটটা দি লাইটটা দিবি যাওঁ কালি আটা নপৰিবি এইটা মন্দিৰটা দেখাই নাপায় ছাতি দিব লাগিব তো লাইট দিয়া নাই না লাইট দিলে দেখা পাব লাইটটা দিছি দেখা হৈছে আৰু থৰ এবাৰ ভিডিঅ'টা বনাব ধৰে থৈ যা জালখন মানুহ গাইছ কৰিছো
আমাৰ তাতে যাব চাফা কৰিব এই মাছ নাই তাৰপিছত কেইটামান আছে আৰু শ্লাম হ'ব আমার সিক্রেট জায়গা আছে গাইস লাইট দে দেখছি আমার সবতে লাইট আমি কেমন ধনী মানুষ তো গাইছ এইখিনি মাছ লাগিল এইখিনি থাকছে গোটেইখন বেছি লগা নাই তো মানে এইবাৰ সেই কৰোঁ মই মাছখিনি এডলাওঁ আৰু মাছখিনি এডলাই এইবাৰ ভালকৈ লগ পাইছোঁ গাইছ তো ভিডিঅ'টো যদি গাইছ ভাল পালি লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিবি